হালধীয়া চৰায়ে বাও ধান খায়, হাউদৰ পুতেকে নাও মেলি যায়। নাৱে বোলে তুলুং ভুতুং, বঠাই বোলে বাও, গধূলিতে গধূলিতে দবা কোবাও। আৰু এয়া চক নাৱত, এয়া আমাৰ বন্ধু, এইপিনে ঘূৰি দিয়া। আমাৰ গাঁওখন আছিল, আমাৰ গাঁওখন ব্ৰহ্মপুত্ৰৰ বুকুত যা গ'ল, আমি আমাৰ গাঁওখনক ব্ৰহ্মপুত্ৰৰ বুকুত যা যোৱাৰ পৰা বচাব নোৱাৰিলোঁ। ইয়াত এখন গাঁও আছিল, এই গাঁওখনৰ নাম হ'ল অফলা, আৰু এতিয়া এই অফলা গাঁৱৰ এটা অংশ মৰে পিছফালে থকা ব্ৰহ্মপুত্ৰৰ বুকুত জাহ গ'ল। এখন গাঁৱৰ এটা অংশ যেতিয়া ব্ৰহ্মপুত্ৰৰ বিশাল বুকুত জাহ যায়, তেতিয়া সেই গাঁওবাসীৰ দুখ আৰু দুৰ্দশাৰ সীমা নোহোৱা হয়। আমিও আজি আপোনালোকক দেখাম তাৰ কিছু কিছু অংশ, কেনেকৈ ব্ৰহ্মপুত্ৰ গৰা খহিছে আৰু এই খহনীয়ে কেনেকৈ এফালৰ পৰা গাঁওখন শেষ কৰি আনিছে। আৰু এই ধৰণে যদি থাকে, এই গাঁওখনত যদি এই ধৰণে খহনীয়া হৈ থাকে, তেতিয়াহ'লে ব্ৰহ্মপুত্ৰৰ বুকুত এদিন এই সম্পূৰ্ণ অফলা গাঁওখন নিঃশেষ হৈ যাব, আৰু এই গাঁওখন এটা অকল ইতিহাস হৈ থাকিব। আৰু এয়া চাওক ব্ৰহ্মপুত্ৰ, মহাবাহু ব্ৰহ্মপুত্ৰ, এয়া দেখিছে একেবাৰে আমি ব্ৰহ্মপুত্ৰৰ ওচৰত আছোঁ। আৰু এই যে দেখিছে এইটো গৰা, এই গৰা এনেকৈ খহি খহি আহিছে, আৰু একেবাৰে গাঁওখনৰ এটা অংশ। আগতে গাঁওখন সৌ তালৈকে আছিল, তালৈ যাতায়াতৰ ব্যৱস্থা আছিল, কিন্তু এতিয়া ব্ৰহ্মপুত্ৰই সামৰি ল'লে, নিজৰ বুকুত এই গাঁওখনৰ এটা অংশ সামৰি লৈছে। আৰু এনেকৈয়ে ব্ৰহ্মপুত্ৰৰ গৰা খহি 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 গাঁওখনৰ বাকী অংশ দিশলৈ কিন্তু এই ধৰণে আহি আছে। আৰু এইবিলাকত মানুহৰ ঘৰ আছিল, বাৰী আছিল, বহুত কিবা কিবি আছিল, এইবিলাক সোণগুটিৰ তলি আছিল। কিন্তু এতিয়া ব্ৰহ্মপুত্ৰ লাহে লাহে এইফালে আহি আছে, ব্ৰহ্মপুত্ৰই পাৰ খহাই এই গাঁওখন নিজৰ বুকুত জাপি লোৱাৰ চেষ্টা চলাই আছে। আৰু দেখিছে ফেনে ফুটুকাৰে হোৱা ব্ৰহ্মপুত্ৰ পূৰা উন্থুলি আছে, দেখিছে আপোনালোকে, বিশাল এয়া মহাবাহু ব্ৰহ্মপুত্ৰ। আৰু ব্ৰহ্মপুত্ৰৰ বুকুত ক্ৰমে নিঃশেষ হৈ যাব খোজা এই অফলা গাঁওখনৰ যিটো ধ্বংসাৱশেষ, এইটো ধ্বংসৰ যিটো মানে ব্ৰহ্মপুত্ৰই যি কাল ৰূপ ধাৰণ কৰি ধ্বংসৰ দিশলৈ ঠেলি দিছে, তাৰ আচল ৰূপটো দেখাবৰ বাবে আমাক এজন দাদাই ইয়ালৈ মাতি লৈ আহিলে। আৰু সেই বিশেষ ব্যক্তিজন হ'ল এখেত মোহন মিলি ডাঙৰীয়া, মিচিং চিনেমা, মিচিং সাহিত্য সংস্কৃতিৰ লগত ওতঃপ্ৰোতভাৱে জড়িত এই অফলা অঞ্চলৰ এজন বিশেষ ব্যক্তি। আৰু এই গাঁওখন মানে আপুনি যে দেখালে যে আগতে এই মানে ব্ৰহ্মপুত্ৰৰ সু তালৈকে গাঁও আছিল, ব্ৰহ্মপুত্ৰ নাছিল, ৰাস্তা পদূলি আছিল। আৰু এই গোটেই প্ৰক্ৰিয়াটো মানে গৰা খহনীয়া বা যিটো ধ্বংসৰ মুখলৈ এই গাঁওখন যে আহি আছে, এইটো কেতিয়াৰ পৰা হৈ আছে? আপোনাৰ এইটো 97ৰ পৰা আৰম্ভ হৈছে, 97ৰ আগৰ পৰা, কিন্তু তেনেকৈ বেছি নাছিলে। কিন্তু 97ৰ এইটোৰ পৰা মানে বেছি হৈ গৈ আহি মানে এনেকৈ এইটোলৈকে এতিয়া মানে আমি দেখিছোঁ ব্ৰহ্মপুত্ৰই লাহে লাহে এইপিনে ঠেলি আহি আছে, আৰু গাঁওখনৰ মানে এই যিটো দিশ আছে, এই দিশটোলৈ গাঁওখন মানে ক্ৰমে নিঃশেষ হৈ পোৱাৰ পথত ন। এই গাঁওখন মানে এনেকৈ যদি থাকে, এইখন অফলা গাঁও এটা সময়ত ইতিহাস হ'বগৈ। এতিয়া আপোনাৰ 100 মিটাৰো নাই এতিয়ালৈকে মঠাউৰিলৈ ন। আৰু হয়, আমাৰ পিছফালে আছে মঠাউৰিটো, এই মঠাউৰিলৈ 100 মিটাৰো নাই। গতিকে ভাবক যে গাঁওখনৰ অৱস্থা বা গাঁওখনৰ যিটো মানে বিপদগামী যিটো অৱস্থা, সেই অৱস্থাটোৰ কথা ভাবক। আৰু এইবিলাক আচলতে চৰকাৰ তথা প্ৰশাসনে কিবা ব্যৱস্থা লৈছে নেকি যে এইটো মানে যিটো বিপদমুখী অৱস্থাটোত? তেনেকৈতো প্ৰতি বছৰে চৰকাৰতো নোলোৱাকৈ থকা নাই বাৰু, কিন্তু লৈছে, কিন্তু ফলপ্ৰসূ পোৱা নাই। আৰু যে এই দেখিছে এয়া চকে ব্ৰহ্মপুত্ৰ পূৰা ফেনে ফুটুকাৰে ওফন্দি আহিছে ন। এতিয়াতো পানী এইপিনে মানে আচলতে পাৰটো খহাই আহি থাকে নেকি ব্ৰহ্মপুত্ৰ? এতিয়াতো আপোনাৰ প্ৰতি বছৰে যদি আপোনাৰ 1 কিলোমিটাৰ, আধা কিলোমিটাৰ যদি তেনেকৈ কোৱাই আহে, তেতিয়াতো আৰু শিৱসাগৰবাসী আপোনাৰ গোটেইখিনিতো আমাৰ সমস্যাত পৰিবলগীয়া হ'ব। ব্ৰহ্মপুত্ৰই মানে এই ধৰণে যদি পাৰ খহাই আহি থাকে, অফলাই নহয়, এই অফলাৰ পৰা গৈ এদিন ক্ৰমে আমাৰ শিৱসাগৰৰ দিশলৈও ব্ৰহ্মপুত্ৰ গৈ থাকিব, আৰু এদিন ব্ৰহ্মপুত্ৰই নিজৰ বুকুত সকলো সাঙুৰি ল'ব। বৰ দুখ লগা বিষয়। আচলতে আহিছিলোঁ ইয়াত অলপ কিবা বেলেগ উৎস বিচাৰি, কিন্তু আহি পালোহি বহুত দুখ লগা, বহুত কিবা কিবি হৈ আছে। গৰা খহনীয়া হৈছে, বানপীড়িত ৰাজ্যৰ সমস্যা, বানপানীত এতিয়া ইয়াৰ মানে যিটো মিচিং জনগোষ্ঠীয় লোকসকলৰ ঘৰ বাৰী সম্পূৰ্ণ মানে বানপানীয়ে তছনছ কৰি পেলাইছে। এনেকুৱা এটা ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। পূৰা পানী, ইফালে পানী, এইফালে দেখিছে কাষত ব্ৰহ্মপুত্ৰ, আৰু পূৰা গৰা খহিছে, আৰু ফেনে ফুটুকাৰে ব্ৰহ্মপুত্ৰ উঠলি আহিছে, দেখিছে। আৰু আমি আহিছিলোঁ ব্ৰহ্মপুত্ৰৰ পাৰলৈ, ব্ৰহ্মপুত্ৰ একদম ভয়ানক ৰূপ ধাৰণ কৰিছে, ইয়াৰ পাৰত ৰখি থকাটো সম্ভৱ নহয়। আৰু এতিয়া আমি দাদাৰ ঘৰত সোমাই আহিলোঁ, দেখিছে খুব সুন্দৰ এটা, এইটো মানে আটোমটোকাৰী চাংঘৰ হয়, কিন্তু ধৰিব নোৱাৰে চাংঘৰ বুলি। খুব সুন্দৰ পৰিপাটি
খুব সুন্দৰকৈ ৰাখিছে। এইবিলাক অসমীয়া যিবিলাক লোকবাদ্যবিলাক খুব ধুনীয়াকৈ ৰাখিছে। চব খুব এটা সুন্দৰ আটোম টোকাৰি ৰুম। এইটো আচলতে আলহী অতিথি গৃহ, ভাল লাগিলে। চব খুব সুন্দৰকৈ সজাইছে ৰুমটো আলহীৰ কাৰণে। এইটো বিশেষকৈ এইটো এটা চাংঘৰ ন? এইটো আপোনাৰ চাংঘৰে আৰু কিন্তু চাংঘৰ বুলি ধৰিব নোৱাৰি মানে, আচলতে ঘৰটো খুব ধুনীয়াকৈ ৰাখিছে, ভাল লাগিছে। যিহেতু আপুনি মানুহজন যেনেকুৱা কলা সুলভ, এই ঘৰটো আপোনাৰ খুব সুন্দৰ লাগিছে, খুব ধুনীয়াকৈ এইবিলাক হেৰি কৰিছে। আৰু এইফালে চব চৌফালৰ পৰিৱেশটো, এইটো এটা চাংঘৰ হয়। এইটো মিচিং জনগোষ্ঠীয় লোকসকলৰ চাংঘৰটো এটা বিশেষ বৈশিষ্ট্য আছে। আৰু এইবিলাক চব ভেড়া ছাগলী বাটতে হঠাৎ লগ পালোঁ, খুব সুন্দৰ বৰষুণত তিতি আছে। ভেড়া ছাগলী আচলতে দেখিবলৈ নোপোৱা হ'ল। আমাৰ অসমত আচলতে এইটো প্ৰজাতিৰ ছাগলী খুব কম পায়। আৰু কোনটো ক'লে? আৰু চাওক এই বাইদেউগৰাকী দেখিছে, তেখেতে চৰাই আছে ৰাস্তাৰ কাষতে। এইবিলাক ভেড়া ছাগলী, এইবিলাক আচলতে আমাৰ অসমত দেখিবলৈ পোৱাই নাযায়, বাহিৰতহে পোৱা যায়। আৰু এই ভেড়া ছাগলী এইবিলাক যিবিলাক নোমবিলাক দেখিছে, এইবিলাকৰ পৰা আমি আচলতে ঠাণ্ডাকালি যিবিলাক গৰম কাপোৰ ব্যৱহাৰ কৰোঁ, এইবিলাকৰ পৰাই বনোৱা হয়, দেখিছে আপোনালোকে। আৰু এই বাইদেউগৰাকী আছে, বাইদেউগৰাকীৰ ওচৰলৈ আহিম। এই আপোনালোকে এইবিলাক ক'ৰ পৰা আনিছিলে? চিতলীয়া চাপৰি ন? আপুনি কিমান দিনৰ পৰা পুহি আছে এইবিলাক? নতুনকৈ লৈছে ন? আপোনাৰ এইখিনি আছে ন এতিয়া? এতিয়া বাঢ়িছে মানে আপুনি কেনেকুৱা পাইছে থলুৱা প্ৰজাতিৰ ছাগলী আৰু এইখিনিৰ মাজত আপুনি পুহি ভাল পাইছেনে? বেছি ভাল পাইছে ন? তো ভাল লাগিলে আপুনি এই ধৰণে ভেড়া ছাগলী পুহিছে। আৰু ইয়াৰ গাখীৰো প্ৰডাকশ্যন হৈ চাগে ভেড়া ছাগলী, গাখীৰটো নাখায় ন এতিয়া? ঠিক আছে। আৰু আছেনে? এইখিনি আছে? ঠিক আছে, ভাল লাগিলে, লগ পাম দিয়ক আকৌ।